নমস্কাৰ বন্ধুসকল, আজি আমি যাম আপোনাৰ ক'ত যাম, এন এইচ পি চি চাবলৈ যাম গোগামুখ। আৰু আপোনালোকে সকলোৱে দেখিছে চাগে, আৰু যোনে নাই দেখা তেওঁলোকেও চাব পাৰিব। আৰু আমি ৰাতিপুৱাই মই ঘৰৰ পৰা ওলাই আহিলোঁ, আৰু এয়া হ'ল নবীন দাহঁতৰ ঘৰ, আৰু আমি আমাৰ বাইকবিলাক ইয়াতে থলোঁ। এই নবীন দা গাড়ী লৈ যাম, নতুন গাড়ী। এই দেখি তো আমাৰ লগত আছে অমিত, এইপিনে নবীন দা আছে, তাৰপিছত আমি আৰু হিমান্ত আছে, এজন লুকাইছে সিমান্ত, আমি একেলগে যাম। এতিয়া বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো বন্ধুসকল, আমি প্ৰথমে নবীন দা ইয়াত দেখিছে দৌৰি দৌৰি গৈছে। প্ৰথমে হ'ল টকাটো লাগিবই ফুৰিবলৈ। তো প্ৰথমে আমি এ টি এমত সোমালে নবীন দা, আৰু এ টি এমত সোমাই পইচা উলিয়ালে। তাৰপিছতে আমি আকৌ ছেকেণ্ড হ'ল আমাৰ তেল, টকা উলিওৱাৰ পিছতেতো তেল লাগিবই। তো তেল ভৰাবলৈ আমি এছ আৰ ডিপুত সোমালোঁ। এছ আৰৰ তেল ভাল বুলি শুনো, সেইকাৰণে এছ আৰতে ভৰাওঁ। আৰু এছ আৰ ডিপু আমি এইটো আপোনাৰ বেতনি বুলি কয়, দেখোঁ বেতনি চাৰিআলিৰ ওচৰত। তো তেল ভৰাই মেলি আমি বন্ধুসকল আগবাঢ়িম এতিয়া। তো আপোনালোকেও এনেকৈ তেল আৰু এ টি এম, এই দুটা বস্তু প্ৰথমে লৈ ল'ব, কিয়নো এ টি এম ক'তো পাবলৈ দিগদাৰ আৰু তেলো পাবলৈ দিগদাৰ। বন্ধুসকল, আমি আহি পালোঁহি এয়া বগীবিল যোৱা ৰাস্তা, যিটো আমি সোমাই আহিলোঁ। আৰু সোমাই আহিয়ে আপোনালোকে দেখিছে এখন ওপৰত, এখন হ'ল আপোনাৰ দা ধৰা আপোনাৰ ধাবা আৰু ৰেষ্টুৰেণ্ট লিখা আছে। তো আমি ভিতৰলৈ যাওঁ বলক। ইয়াত আমি প্ৰথমবাৰ সোমাইছোঁ, আৰু ইয়াতে আমি ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপিছত আগবাঢ়ি যাম। Thank you.
বন্ধুসকল এই পিছফালে মোৰ পিছফালে দেখিছে তাত হল মেইন যোনটো NHPC যোনটো মেইন জেগাটো আৰু তাত আমাক যাবলৈ দিয়া হোৱা নাই আৰু আপোনালোকে আহিলেও চাগে যাবলৈ নিদিব সেইটো হল মেইন জেগা আৰু তো বন্ধুসকল এইখন হল আপোনাৰ সুবনশিৰি নদী বুলি আমি জানো আৰু সুবনশিৰি নদীতে আপোনাৰ NHPCটো বহাইছে আৰু NHPCটোৱে আপোনাৰ কমপ্লিট হলে আমি জানিবলৈ মই পাইছোঁ পেপাৰ পত্ৰ বা অন্যান্য ভিডিঅ'ত পাইছোঁ আমি 2000 মেগাৱাট প্ৰতিদিনে দিব বুলি শুনিছোঁ আৰু এইটো 2007ত যিহেতু এইটো ষ্টাৰ্ট কৰা হৈছিলে এতিয়াও কমপ্লিট হোৱা নাই তো এইটোৰ কাৰণে বহুত প্ৰটেষ্ট বহুত কিবা কিবি হৈ থাকে তো তাকে আমি চাবলৈ আহি ভাল লাগিল ইয়াৰ লোকেশ্যনবিলাক খুব সুন্দৰ আৰু বন্ধুকেইজনেও লগতে আহি খুব ভাল পাইছে বেলেগ একো নাই ইয়াৰ সেইটো হ'ল আপোনাৰ নামনি সোৱণশিৰি যোনটো জলবিদ্যুৎ প্ৰকল্প তাৰপিছত আপোনাৰ পাহাৰীয়া যিটো মানে নদী আৰু যিটো পাহাৰৰ মাজৰ যিটো ভিউ সেই ভিউটোৱে আচলতে ইয়াৰ সৌন্দৰ্য আৰু বিশেষ তেনেকৈ ইয়াত চাবলগীয়া একো নাই শুনি আছিলোঁ বহুত দিনৰ পৰা আহিম বুলি ভাবিছিলোঁ কিন্তু আজি অৱশেষত আহিলোঁ আৰু যিহেতু ওচৰলৈ যাবলৈ আমাক দিয়া হোৱা নাই ওচৰলৈ যাবলৈ নিদিয়ে তো সেইটোৱে বন্ধুসকল আহি ভাল লাগিল গোটেই পৰিৱেশটো আজি যিহেতু বন্ধ দিন আমি খুব এনজয় কৰিলোঁ খানা খালোঁ খুব ধুনীয়াকৈ ফূৰ্তি কৰিলোঁ তো থেংক ইউ সকলোকে ধন্যবাদ জনাইছোঁ পুনৰ লগ পোৱাৰ আশাৰে